ভাল। প্ৰতিটো সমষ্টিলৈকে আমি নিৰ্বাচনী প্ৰচাৰ চলাবৰ কাৰণে গৈ আছোঁ। মিনিমাম 2 লাখ তাৰ ওপৰত যাব, মিনিমাম 2 লাখ। তিতাবৰ সমষ্টি, তাৰমানে তিতাবৰ সমষ্টি এইবাৰ চাওক, আমাৰ মৰিয়নি আৰু যোৰহাটৰ পৰা কেইবাটাও পঞ্চায়তত তিতাবৰ সোমাইছে এইবাৰ নতুনকৈ ডিলিমিনেশ্যনৰ পিছত। সেইকাৰণে তিতাবৰ আগৰ তিতাবৰ এতিয়া নাই। তিতাবৰ সমষ্টিত আমি ইয়াৰ পৰা মিনিমাম 15,000 লিড পাম তিতাবৰ সমষ্টিত। মই প্ৰতিটো সমষ্টিতে দুদিন মই প্ৰতিখন পঞ্চায়তত প্ৰচাৰ চলাবলৈ গৈ আছোঁ। তিতাবৰলৈ মই আগতে এদিন আহিলোঁ আৰু আজি ইয়াৰ পিছতে আমাৰ ৰাজ্যিকৰ লিডাৰবিলাকে প্ৰচাৰ চলাব, মন্ত্ৰীসকল আহি থাকিব, প্ৰচাৰ চলি থাকিব আমাৰ। আৰু প্ৰতিখন পঞ্চায়তত মই ৰাইজৰ লগত গৈছোঁ, আপোনালোকে দেখিছে সকলোতে যোগদান চলি আছে। কংগ্ৰেছ দলৰ পৰা আমাৰ দলৰ নীতি আৰু আদৰ্শৰ প্ৰতি আকৃষ্ট হৈ ৰিজাইন দি আছে, আমাৰ দলত যোগদান কৰি আছে, আৰু এনেধৰণৰ যোগদান প্ৰক্ৰিয়া চলি থাকিব সদায়। শিৱসাগৰ 19 তাৰিখ দিনটো আহিবলৈ দিয়ক, 19 তাৰিখৰ দিনটোত ভোট হ'ব। 4 তাৰিখৰ জুনৰ 4 তাৰিখে ভোট গণনা হ'ব। সেইদিনাটো আমি লগ পামেই আকৌ প্ৰত্যেকে প্ৰত্যেকক। আমি কোৱা কথাবোৰ এটা এটাকৈ যে সঁচা সেইখিনি প্ৰমাণিত হ'ব। সেইটো তেওঁলোকৰ বিষয়, কিন্তু আমি আমাৰ নিজৰ কাম কৰি আছোঁ। আমাৰ একেবাৰে 24/7 আমাৰ মাইক্ৰ' লেভেললৈকে আমাৰ সংগঠনৰ কাম কাজ চলি থাকে, আমাৰ দলীয় কাৰ্যকৰ্তাসকলে কাম কৰি আছে। আৰু নিৰ্বাচনৰ ভোট যিদিনা হ'ব সেই দিনটোলৈকে আমাৰ কাম কাজবিলাক চলি থাকিব। ভাৰতীয় জনতা পাৰ্টি ভেটি খহাবৰ কাৰণে এতিয়া সমগ্ৰ ভাৰতবৰ্ষত কোনো তেনেকুৱা শক্তি নাই। আমাৰ বিশ্বৰ ভিতৰতে সকলোতকৈ বেছি সদস্য থকা এটা ৰাজনৈতিক দল হৈছে ভাৰতীয় জনতা পাৰ্টি। আৰু যিটো দলে 24/7 সদায় কাম কৰি থাকে, যিটো দলৰ কাৰ্যকৰ্তাই সদায় কাম কৰি থাকে, সেই দলটোৰ ভেটি কোনো খহাব নোৱাৰে।